সমগ্র রাজ্যৰ লগতে গোলাঘাটতো কংগ্ৰেছৰ প্ৰতিবাদ। পেট্ৰল, ডিজেল আৰু ৰন্ধন গেছৰ বৰ্ধিত মূল্যবৃদ্ধি হ্ৰাস কৰাৰ দাবীৰে গোলাঘাট জিলা কংগ্ৰেছে ৰূপায়ণ কৰে অৱস্থান ধৰ্মঘট কাৰ্যসূচী। আপোনালোকে সকলোৱে অৱগত যে বিজেপি চৰকাৰখনৰ দিনত আমাৰ যিবিলাক অত্যাৱশ্যকীয় সামগ্ৰী যেনে ধৰক ডিজেল, পেট্ৰল, ৰন্ধন গেছকে আদি কৰি এইবিলাক যিটো অত্যাৱশ্যক সামগ্ৰীক মানে মূল্য যিটো বৃদ্ধি হৈছে, এই মূল্যবৃদ্ধিৰ কাৰণে জনতাৰ আজি জীৱন দুৰ্বিষহ হৈ পৰিছে। আজি জনতাই ককবোকাই ফুৰিছে আৰু আলু পিঁয়াজ আদি কৰি যিখিনি খাদ্য সামগ্ৰীও যিটো মূল্য বৃদ্ধি হৈছে, মানে জনতাই ককবোকাই থকা সময়তে মোদী চৰকাৰে ভোটৰ ওপৰত দানক পৰা দি তিনিখনকে বেআইনীভাৱে এখন কৃষি আইন জাপি দিছে। গতিকে তাৰ আমি বিৰোধিতা কৰি আজি সমগ্ৰ ৰাজ্যতে বা সমগ্ৰ দেশতে আজি কংগ্ৰেছ মানে কংগ্ৰেছ দলে, ভাৰতীয় জাতীয় কংগ্ৰেছ দলে মোদী চৰকাৰে এই জনবিৰোধী নীতিৰ প্ৰতি আমি প্ৰতিবাদ কৰিছোঁ আৰু ইয়াৰ কাৰণে আমি এটা আজি ধৰ্মঘট মানে সৰ্বাগ্ৰহ ধৰ্মঘট আমি পালন কৰিছোঁ জিলা কংগ্ৰেছৰ অধীনত। না, আমাৰ এই কাৰ্যসূচী আজি যদি এইখিনি সৰ্বাত্মক ধৰ্মঘটৰ যিটো কাৰ্যসূচী তাৰ বিনিময়ত যদি এই চৰকাৰখনে মূল্যবৃদ্ধি ৰোধ নকৰে, তেতিয়া গণতান্ত্ৰিক পৰ্যায়ৰ আমি পৰৱৰ্তী কাৰ্যসূচী আমি আগুৱাই নিম। গোলাঘাটৰ এইচ পি পেট্ৰল পাম্পৰ সন্মুখত বিজেপি চৰকাৰ বিৰোধী শ্লোগানেৰে কংগ্ৰেছ কৰ্মীসকলে উত্তাল কৰি তোলে পৰিৱেশ। গোলাঘাট জিলা কংগ্ৰেছ কৰ্মীৰ উদ্যোগত তথা যুৱ কংগ্ৰেছৰ সহযোগত ৰূপায়ণ কৰা হয় এই অৱস্থান ধৰ্মঘট কাৰ্যসূচী। প্ৰতিবাদৰ সমান্তৰালকৈ জনসাধাৰণৰ মাজত এই সন্দৰ্ভত একোখনকৈ সজাগতা পত্ৰ বিতৰণ কৰে জিলা কংগ্ৰেছে। আজি অকল জিলা কংগ্ৰেছেই নহয়, আমাৰ অসমৰ বিভিন্ন প্ৰান্তৰত যিমানবিলাক তেল ডিপু আছে এই সকলো তেল ডিপুৰ সন্মুখত আমাৰ কংগ্ৰেছ দলৰ তৰফৰ পৰা কংগ্ৰেছ দলৰ কৰ্মীসকলে এক প্ৰতিবাদী কাৰ্যসূচী পালন কৰিছে আৰু আমিও আজি গোলাঘাট জিলা কংগ্ৰেছ আৰু গোলাঘাট যুৱ কংগ্ৰেছৰ সহযোগত আমি এই কাৰ্যসূচী ইয়াত পালন কৰিছোঁ। মূল কথা হ'ল যে বৰ্তমান অসম তথা ভাৰত চৰকাৰে আমাৰ সৰ্বসাধাৰণ খুটি খোৱা ৰাইজক মূৰত মাধমাৰ সোধাই প্ৰত্যেকটো আমাৰ আৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্য দিনৰ পাছত দিন যি মূল্য বৃদ্ধি কৰি কোঙা কৰি তুলিছে সৰ্বসাধাৰণ ৰাইজক, তাৰ পৰিত্ৰাণ বিচাৰিয়েই আমি ৰাইজক সকাহ দিবৰ কাৰণে এই আন্দোলনৰ কাৰ্যসূচী পালন কৰিছোঁ। আপোনালোকে জানে যে দিনৰ পাছত দিন পেট্ৰল, ডিজেল আৰু ৰন্ধন গেছ যিখিনি বস্তু নহ'লে আমি সৰ্বসাধাৰণ ৰাইজ এটা দিনো অতিবাহিত কৰিব নোৱাৰোঁ। তেনেধৰণৰ সামগ্ৰীবিলাকৰ মূল্য দিনৰ পাছত দিন বৃদ্ধি কৰি আমাৰ যিসকল নেতা, আমাৰ সৰ্বানন্দ সোণোৱাল, প্ৰফুল্ল, হিমন্ত বিশ্ব শৰ্মা এৰোপ্লেনত উঠি বিভিন্ন সভা সমিতি আয়োজন কৰি কোটি কোটি টকা ৰাজভঁৰালৰ খৰচ কৰিছে আৰু এই খৰচ মিটাবৰ কাৰণেই প্ৰতিদিনে এই পেট্ৰলজাত বা আমাৰ ৰন্ধন গেছ আদিৰ মূল্য বৃদ্ধি কৰি আমাৰ সৰ্বসাধাৰণ ৰাইজৰ মূৰত মাধমাৰ সোধাইছে আৰু ইয়াৰ পৰিপ্ৰেক্ষিততেই আমি কংগ্ৰেছ দলে এই কাৰ্যসূচী পালন কৰিছোঁ যাতে সৰ্বসাধাৰণ ৰাইজ উপকৃত হ'ব পাৰে আৰু চৰকাৰেও বা যোগান বিভাগেও ইয়াৰ প্ৰতি নজৰ দি এটা উচিত ব্যৱস্থা লয়, তাৰ কাৰণে আমি এই কাৰ্যসূচী পালন কৰিছোঁ। গোলাঘাটৰ পৰা পূৰ্ণ বৰাৰ ৰিপৰ্ট।